আমি আৰু কিমান এনেকে আদা দি দি সময়বোৰ পাৰ কৰি থাকিম আমি এতিয়া কিবা নহয় কিবা এটা কাম কৰিব লাগে মোৰ চিন্তা নাই মই একো কাম নকৰিলো দেউতাৰ চাকৰি আছে দেউতাৰ চাকৰি পইচাৰে খাই বৈ থাকিব পাৰিম কবি যে মই বিজনেচ এটা কৰিম বুলি আৰু বিজনেচ কৰিব কাৰণে যিমান টকা পইচা খুজিবি তাৰ পিছত চহৰত মতে আৰম্ভ কৰিব পাৰিবি বহুত পইচা পায় যদি নিজৰ মৃণালে ঠিকে কৈছে তই ডেতা মাৰ লগত আলোচনা কৰি লবি আৰু চহৰতে ব্যৱসায় আৰম্ভ কৰিব পাৰিবি দেউতা মাৰ লগত আৰু হ'ব দে আৰু অলপমান সময় থাক ই আজি ঘৰলৈকে যাওঁগৈ সোনকালে মা দেউতাই সদায় ভাবে মই এলেহুৱা কাম কৰি ভাল নাপাওঁ বুলি সেইকাৰণে মই নতুন যিহেতু ব্যৱসায়টো আৰম্ভ কৰিম ভাবিছোৱে সেই কথাটো ঘৰত আলোচনাও কৰিব লাগিব সেইকাৰণে ঘৰলৈকে যাওঁগৈ আৰু চোতালখনো ইমানেৰ লগতনো কি কথা আছে হয় কচোন ক মোকে ক মই চহৰত বিজনেচ এটা আৰম্ভ কৰিম ভাবিছো সেইকাৰণে টকা পইচা অকণমান প্ৰয়োজন হব তাকে আলোচনা কৰিব কাৰণে আছে না সুধিছিলো

মই এতিয়া সলনি হলো নিজে কিবা এটা কাম কৰিব বিচাৰিছো তুমি দেতাক এবাৰ কৈ চাবা মই নতুনকে ব্যৱসায় এটা কৰিব বিচাৰিছো চহৰত আৰু মোৰ হাতত যোন পইচা নাই সেইকাৰণে নতুনকে কিবা এটা কাম কৰিলে পইচা পাতি অকণ প্ৰয়োজনো হৈ যায় সেইকাৰণে মোক কেইটামান পইচাও প্ৰয়োজন হৈছে তুমি দেতাক কৈ চাবা মই আগৰ নিচিনাকে এতিয়া পইচা খৰচ কৰি নাথাকো যি টি কিনি পিনে হ'ব দে তই যদি সঁচাকে কাম কৰিব মন মেলিছই তেনেহ'লে দেতাক মই এই কথাটো জনাম বাৰু সহায় কৰি দিব নোৱাৰিলে সি চহৰত গৈ কি সি ব্য়ৱসায় কৰিব কেৱল মোৰ পইচা খিনি খেতি মই তাক পইচা দিব নোৱাৰো বুলি

মই যোৱাকালি ৰাতি কৈছিলোঁ কিন্তু দেউতাই পইচা নিদো বুলি ক'লে তই পইচাবোৰ কেৱল খৰচে কৰি থাক আগৰ পৰাই সেইকাৰণে নিদোঁ ক'লে কিন্তু যদি তই সঁচাকৈয়ে ব্যৱসায় কৰিম বুলি ভাবিছই সেইকাৰণে ৰ মোৰ হাঁচতীয়া পইচাই আছে তাৰে পাঁচশ টকামান তোক দিব পাৰিম এইয়া লটকা পাঁচশ টকা মই খৰি কাটি পিনে সেই বজাৰত বিকি পিনে এই পইচাকেইটা সাঁচি ৰাখিছিলোঁ সেইকাৰণে এই পইচাখিনি তই ভাল কামতে খৰচ কৰিবি যা তই যি কামতে যাও সফল যাতে হ যা লৈ যা আজিৰ পৰা মই অলাগতিয়াল যি টি কামত পইচা খৰচ নকৰোঁ ভাল কামতে মই পইচা খৰচ কৰিম আৰু এই পাঁচশ টকাৰ পৰা কেনেকৈ এক হাজাৰ কৰিব পাৰোঁ সেইটোৱে চিন্তা কৰিম সদায় ঐ আজিকালি আমাৰ বজাৰ চোৱা একেবাৰে বেয়া হৈ থাকিলে চব মানুহে নিজৰ নিজৰ গাড়ী মটৰবোৰতহে বজাৰ কৰিবলৈ বা বাহিৰলৈ ওলাই যায় ৰিক্সাত চোন মানুহ নুঠেই আৰু ৰিক্সাত উঠিলেও পইচা কমকে দিব বিচাৰে আমাৰ মতে একো নহয়চোন এনেকে চোন আমাৰ চলিবলৈ দিগদাৰে হৈ যায় তাকেহে পইচা কেইটকামান বেছিকে পোৱা হলে বেলেগ ব্যৱসায় কৰিলো হলে এতিয়া উপায় নাই কাৰণে ৰিক্সাখনকে চলাই থাকিবলগীয়া হৈছে আৰু

ব্যৱসায় কিবা এটা কৰিম বুলি ওলাই আহিছো হয় কিন্তু ক'ৰ পৰা কেনেকৈ আৰম্ভ কৰিম একো ভাবিয়ে পোৱা নাই জীৱনৰ প্ৰথম এনেকৈ কিবা এটা কৰিম বুলি ওলাই আহিছো চাই লওঁচোন বজাৰত কিবা বস্তু কিনিবও লাগিব তাৰপিছতহে বিকিব পাৰিম অ' ভাইটি মই এডাল সোণৰ গহনা বিকিবলৈ আহিছো ল'বা নেকি তুমি আপুনি এই কথাটো ইমান মনে মনে আৰু মোৰ কাণে কাণে কিয় ক'লে আৰু সোণৰ গহনা আপুনি সোণাৰী তাতোতো বিকিব পাৰে মোক কিয় সুধিছে মই এই সোণৰ গহনাডাল সোণালী তাত বিকিব নোৱাৰো কাৰণ এই সোণৰ গহনাডাল মোৰ পত্নীৰ ভাগৰ হয় তাই যদি গম পাই পিছত বহুত দুখ পাব আৰু মোৰ পত্নীৰ ভাগো বেমাৰ হৈছে সেইকাৰণে মোৰ এতিয়া পইচাও নাই হাতত তাইক দেখাবৰ কাৰণে সেইকাৰণে তাই সোণৰ গহনাডালকে মই মনে মনে চুৰ কৰি লৈ আনিছিলো তাইৰ পৰা যাতে এইডাল কাৰোবাক বিকি পিনে পইচা পাম আৰু সেই পইচাৰে তাইক মই যাতে দেখাব পাৰো ডক্তৰৰ ওচৰত মই সোণৰ গহনাডাল কিনি আপোনাক সহায় কৰি দিব পাৰিলো হ'লে কিন্তু মোৰ হাতত ইমান পইচাও নাই যাতে আপোনাৰ সোণৰ গহনাডাল কিনিব পাৰো মোৰ আছে এই মোৰ কাৰণে পাঁচশ টকাই বহুত মই তাইক এতিয়া ভালকৈ চিকিৎসা কৰাব পাৰিম তুমি এই সোণৰ গহনাডাল লৈ লোৱা মোৰ কাৰণে এতিয়া সোণৰ গহনাতকৈ পইচা হে বেছি গুৰুত্বপূৰ্ণ সেইকাৰণে লৈ লোৱা হ'ব তেনেহ'লে এয়া ল

মই পাঁচশ টকাটো লৈ পিনে টাউনলৈ গৈছিলোঁ কিবা এটা বিজনেছ কৰিব পাৰিম নেকি সেইটো চিন্তা কৰি তেতিয়া এজন মানুহে এই সোণৰ গহনাডাল বিকিব আহিছিলে সেই মানুহজনৰ বোলে ঘৈণীয়েকজনী গা ভাল নাই আৰু পইচাও নাই সেইকাৰণে তেতিয়া মানুহজনলৈ বেয়া লাগিলে কাৰণে ময়ে লৈ থলোঁ পাঁচশ টকা দিলোঁ আৰু সোণৰ গহনাডাল দি পঠিয়ালে মোক মোক এইটো বাকচ দিছিলে আৰু পইচা পাঁচশ টকা দি দিলো আৰু বাকচটো মই তেনেকে খুলি চোৱা নাছিলো খুলি চাইছো কটা সোণৰ গহনা একো নাই ঠগালে কলিজা তই সঁচাকে নহয় মই যেনে তেনে কষ্ট কৰি সেই পইচা কেইটামান গোটাই থৈ দিছিলো সেইখিনি তই ব্য়ৱহাৰ কৰিম বুলি কোৱা কাৰণে দি পঠিয়ালো আৰু তই সেইটো পইচাও খালি একো কামৰ নহয় তই

ৰাহুলে নতুনকৈ ব্যৱসায় কৰিম বুলি কোৱা কাৰণে আপুনি নিদিলে পইচা কিন্তু মই দিলো তাক পাঁচশ টকা এটা যে কিবা এটা ভাল কৰিব বিচাৰিছে যদি কৰক বুলি কিন্তু সি চহৰত গৈ পিনে কোনক পাঁচশ টকা দিলে নাজানো তাক বোলে সোণৰ গহনা দিছে বোলে ঘৰলৈ আহি দেখিছে খালী বাকচ আৰু তাক মই পাঁচশ টকাটো মিছাতে অযথা খৰচ কৰিলি বুলি গালি দিলোঁ আৰু সি তাকে কৈছে পাঁচশ টকাৰ কাৰণে কেলে গালি দিছা বুলি তাকে মনটো বেয়া লাগি আছে মোৰ হব দুখ কৰি নাথাকিবা এতিয়া যিটো হৈ গল সেইটো আৰু ঘূৰাই এজনো পাবা ৰাতিপুৱা হয় লগ দিয়া ৰাতিপুৱা হলে ৰাহুলক কবা এবাৰ যাতে মোক লগ কৰে কালি মই পথাৰ নাযাওঁ দেতা আপুনি মোক মাতিছিলে নেকি অ অ মই মাতিছিলো তোক তই যে নতুনকে কিবা এটা বিজনেছ কৰিম বুলি কৈছিলি আৰু পইচা যে খুজিছিলি মই তোক পইচা দিম যিমান লাগে তোক সিমান পইচাই দিম তই কিন্তু ভালকৈ বিজনেছটো আগবাঢ়ি লৈ যাব লাগিব মই চহৰত এখন ডাঙৰ দোকান খুলিম বুলি ভাবিছো আৰু সেই দোকানখনৰে মেনেজাৰ হৈ পিনে মই বহি থাকিম সেইকাৰণে দোকান খোলাৰ যি যি টকা পইচা খৰচ হ'ব তুমি চব দি দিবা তেনেহ'লে

পেহীদৌ পেহীদেউ ৰাহুল হব পেহীদেউ মই দে তা এয়া লোৱা দহ টকা তই গৈছিলি দহ টকা কত পালি তই তোৰ নিজৰ কষ্টৰ পইচা হয়নে নহয় দহ টকা মোৰ নিজৰ কষ্ট উপাৰ্জনৰ পইচা হয় দহ টকা যে উপাৰ্জন কৰিব পাৰিলি সেয়াই মোৰ বহুত ভাল লাগিছে যা এতিয়া এই দহ টকা আমাৰ পিছফালে যে আছে কোৱাটো তাতে পেলাই দেগৈ যা তুমি এই পইচাটো কুঁৱাত পেলাবলৈ কৈছা যে কিন্তু কিয় মই যি কৰিবলৈ কৈছো সেয়া কৰগৈ ঠিক আছে বাৰু অ খুৰা খুৰা অ ৰাহুল চোন ৰাতিপুৱাই ৰাতিপুৱাই ওলালি যে অ খুৰা মোক দহ টকা এটা দিয়কচোন মায়ে মানে দহ টকা এটা খুজি পঠিয়াবলৈ কৈছিলে আপোনাৰ পৰা ৰবি ৰবি মই দহ টকা এটা লৈ আনিছো ৰ ৰাহুল আৰু দহ টকা মাক দি দিবি হ'ব মই যাওঁ এতিয়া বেটা আজিও মই দহ টকা উপাৰ্জন কৰি আনিছো এয়া লোৱা বহুত ভাল বহুত ভাল যা এতিয়া এই পইচাটো কোৱাত পেলাই দেগৈ ঠিক আছে বাৰু পৰিয়ালৰ সকলো মানুহৰ পৰাই দহ টকাকৈ পইচা ললোঁ আকৌ খুজিবলৈ মোৰ সাহস নাই আজি দিনটোহে কালি পাঁচদিন হৈ যাব আৰু তেতিয়া দেউতাই কালি পাঁচদিনৰ পিছতে পইচাটো দিম বুলি কৈছে ব্যৱসায় কৰিবৰ কাৰণে আজি দহ টকা মই লগৰ লগৰ মৃণালৰ পৰাই খুজিব লাগিব সিহঁতি তিনিআলিতে থাকে নহয় যাওঁ তিনিআলিতে লগ পাম চাগে ইহতিচোন ইয়াত নাই এতিয়া মই দহ টকা ক'ৰ পৰা আনি দিম দেউতাকচোন মই দহ টকা দিবই লাগিব তেতিয়াহে দেউতাই ব্যৱসায় কৰিব কাৰণে পইচা দিব মোক এতিয়া মই দহ টকা ক'ৰ পৰা আনি দিম মোৰ কঁকালটো গল অ ককা তোমাৰ কি হৈছেনো এ নকবি আৰু বোপাই আমাৰ মালিকে চাউলৰ বেগ কেইটা তিনিআলিতে থৈ আহিব কৈছিলে তাকে চাউলৰ বেগখিনি ইমানে গধুৰ মোক কঁকালটোকে বিষাই গলগৈ হেৰা ডেকা লৰা তুমি এই চাউলৰ বেগখিনি ওপৰৰ পৰা তললৈ নমাই দিবা নেকি মই তোমাক দহ টকা দিম কিয় নোৱাৰিম পাৰিম পাৰিম মোকো দহ টকা এটা প্ৰয়োজন হৈয়ে আছিলে মই চাউলৰ বেগখিনি ওপৰৰ পৰা তললৈ নমাই দিছো ৰ'ব ককা কঁকাল কিন্তু মোৰো বিষাই গ'ল দেই বৰ গধুৰ চাউলৰ বহুত বহুত ধন্যবাদ মই দেখোন হৈ গল কালি তুমি নতুন এটা ব্যৱসায় কৰিবৰ কাৰণে মোক পইচা দি দিবা মই নতুন এটা ব্যৱসায় আৰম্ভ কৰিম ঠিক আছে যা মইতো নতুন এটা ব্যৱসায় কৰিব কাৰণে পইচা দি দিম আৰু এই পইচাটো সদায় পেলাই দিয়াৰ নিচিনাকৈ আজিও কোৱাত পেলাই থাকো যা মই এই পইচা কোৱাত পেলাই নিদিওঁ এইটো পইচা মই উপাৰ্জন কৰিবৰ কাৰণে কিমান যে কষ্ট কৰিবলগীয়া হৈছিলে চাৰিটা চাউলৰ বেগ মই পিঠিত দাঙি দাঙি তলত নমালোঁ কিমান কষ্ট হৈছে আপুনি কি জানে মই এইটো পইচা কোৱাত পেলাই নিদিওঁ এই দহ টকাত মোৰ বহুত কষ্ট সোমাই আছে মোক বেয়া নাপাব মই এই দহ টকা কোৱাত পেলাই নিদিওঁ যদি মই কোৱাত পেলাই দিওঁ তেনেহ'লে এই দহ টকা পইচাৰ একো মূল্যই নাথাকিব আজি তই এই দহ টকা কুঁৱাত পেলাই দিবৰ কাৰণে বহুত কষ্ট পাইছ কাৰণ তই এই দহ টকা নিজেই উপাৰ্জন কৰিছিলি সেইকাৰণে বাকী কেইদিন দহ টকাটো পেলাই দেগৈ কুঁৱাত বুলি ক'লে সহজতে পেলাই দিছিলি কাৰণ সেই বাকী দহ টকাটো তই নিজে উপাৰ্জন কৰা নাছিলি আজি তই কষ্ট আৰু পইচাৰ মূল্য তই বুজি পালি সেইকাৰণে মোৰ বহুত ভাল লাগিছে পইচা উপাৰ্জন কৰিবৰ কাৰণে যে কিমান কঠিন সেয়া মই আজি বুজি পালোঁ আজিৰ পৰা মই তোমালোকৰ অযথা পইচা খৰচ নকৰোঁ নিজেই কষ্ট কৰিম